এখন পানী মানে আমাৰ কোনো বিকল্প নাই পানী যোৱাটো, সেইটো কাৰণে আমি এতিয়া চৰকাৰ ফালে গৈছোঁ। পানী মানে এতিয়া ঘৰটো মানে আঁঠুৱে হৈছেগৈ আৰু, স্কুলো ডুবি আছে, স্কুল সম্পূৰ্ণ ডুবি আছে, স্কুল ল'ৰা ছোৱালী জোতা মোজাৰ পৰা ধৰি লৈ খৰখজতি হৈ আৰম্ভ হৈছে, সেইটো কথা হৈছে। আমাৰ বিদ্যালয় প্ৰধানে তেওঁ আমাৰ গ্ৰুপত দিলে, গ্ৰুপত দিয়াৰ পাছত দেখা গৈছে যে গোটেই বিদ্যালয়ৰ চাৰিওকাষ মানে ভিতৰৰ ক্লাছৰুমখিনি বাদ দি গোটেই চাৰাউণ্ডিংটো যিটো আমাৰ পানীৰ গোটেই পৰিপূৰ্ণ হৈ আছে। আৰু আজি আহি মই নিজেও দেখিলোঁহি ছাত্ৰ ছাত্ৰীসকলে যিটো পানী আৱদ্ধ পানীত তেওঁলোকে খোজকাঢ়ি তাত যাব লগা হৈছে, ইভেন যাবলৈ জেগাও নাই। ইফালে যিটো আমাৰ অংগনবাদী কেন্দ্ৰৰ সেইফালেদি এটা মানে উপায় এটা উলিয়াই লোৱা হৈছে, কিন্তু ষ্টুডেণ্টখিনি গোটেইখিনিতো তাত যাব নোৱাৰে, চাইকেল লৈ আহিছে, চাইকেল লোৱা ল'ৰা ছোৱালীখিনিও তাত পানীত মানে খোজ দিবই লাগিব। আৰু মই চালোঁগৈ গোটেইখিনিত মানে পানীটো এতিয়া যিখিনি পানী আছে সেই পানীখিনি মানে ৰৈ যাব, আৰু কৰ্তৃপক্ষ কোৱা মতে যে আমাৰ একদম এই পানীখিনি এটা সময়লৈকে ৰৈ যায়, নৱেম্বৰ আপ টু নৱেম্বৰ মানলৈকে ৰৈ যায়। আৰু এই পানীটো হৈছে আচলতে যিটো ড্ৰেইনেজ ছিষ্টেম আছিলে, আগত যিটো ড্ৰেইনেজ আছিলে সেই ড্ৰেইনটো বন্ধ কৰি থোৱা হৈছে। যিখিনি ধৰক আগতে পানীটো ওলাই গৈছিলে, কিন্তু এতিয়া সেই যে ড্ৰেইনটো বন্ধ কৰি দিয়াৰ ফলত এতিয়া পানীটো মানে কোনোফালে যাব নোৱাৰে, গতিকে আমাৰ স্কুলৰ হেৰিয়তে গোটেইখিনি এটা পুখুৰী নিচিনা হৈ আছে। আৰু পিছফালৰ যিখন আমাৰ হেৰি দেখিলোঁ মই খেলপথাৰখন দেখিলোঁ, সেইখনো একদম পুৰা পানীৰে পৰিপূৰ্ণ, দুফুটমান পানী তাত আছে। এতিয়া ডাঙৰ কথাটো হৈছে পানীটো ওলাই যোৱাৰ ব্যৱস্থা হ'ব লাগিব, আৰু দ্বিতীয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই যিখিনি বেয়া পানী, পানীখিনি আৱদ্ধ পানী, গতিকে বেয়া পানীখিনিয়ে যদি সদায় অহা যোৱা কৰি থাকে, সিহঁতৰ যদি পানী এনেধৰণে পানী ফুচুকি যদি যাব লগা হয় আকৌ তাৰ এটা বেলেগ এটা হেৰি হ'ব পাৰে, বেলেগ ব্যৱস্থা হ'ব পাৰে। গতিকে আমি সেইকাৰণে মই প্ৰশাসনৰ লগত কথা পাতিম, এতিয়া মই ডি চি ছাৰ আৰু ডি চি ছাৰ তেখেতলোকৰ লগত মই কথা পাতিম, কথাখিনি তেওঁলোকে লৈ ইমিডিয়েট কিবা কৰিব পৰা যায় নেকি এই কথাখিনি মই আলোচনা কৰিম। হয়, আৰু দুসপ্তাহমানেই হৈ গ'ল আমি ঘৰ ডুবিছোঁ, কোনো এবছৰ ধৰক ডুবা নাছিলোঁ, এইবাৰ প্ৰথম ডুবিছোঁ, ধৰক দুখো লাগিছে এনেকুৱা পানীৰ মাজত সোমাবলৈ পায়। আমি সেইদিনা পৰহিদিনা ডি চি অফিচলৈ গ'লোঁ, তাৰপৰা চাৰ্কল অফিচলৈ পঠালে, চাৰ্কল অফিচে ক'লে যে আপোনালোকে ৰাইজ এখন গোটেই মিটিং কৰক, মিটিং কৰি পেলাই এই নলাৰ ছিষ্টেম কৰক, তেতিয়া আপোনালোকে পানীৰ পৰা সমাধানটো পাব। কিন্তু ধৰক আমি সেই মিটিংখন দিব পৰা নাই, ধৰক গাঁও পানীও সেই সময়তে ধৰক তেখেতৰ কামত বিজি, বিজি কাৰণে ওলাই আহিছে দিব পৰা নাই, কিন্তু যেতিয়াই বেছি হৈ গ'ল চব ৰাইজ ওলাই গৈ ওলাই আহিছে পানীটোৰ কাৰণে। আজি সেয়া ধৰক আমাৰ ভিতৰত মটৰ লগাই পানীখিনি লোকৰ বাউণ্ডেৰীতে পেলাই পেলাই আমি ধৰক ৰুমটোৰ পৰা অলপ মানে আৰাম পাইছোঁ বুলি ক'ব লাগিব। পুলটো পুতি পেলালে, পুলটো ৰাইজ পালে সেইফালে হেৰিকৈ পেলালে, আকৌ ৰাস্তা যিটো আমাৰ নল পুলটো মানে ৰাস্তা যোৱা পানীৰ যোৱা ৰাস্তাটো বন্ধ কৰি পেলালে মানুহে বন্ধ হৈ গ'ল। আৰু ধৰক সেইটো আমাৰো হ'ল যে আমি সেই অৱস্থাত আমি ক'বগৈ লাগিছিলে, আমি ৰাইজখিনি গোট খাই ক'ব লাগিছিলে যে এই বস্তুটো নকৰিব, আমি কিন্তু সেইখিনি সেই সময়ত ওলাই নগ'লোঁ। দুখটো ধৰক আমাৰে আমাৰে আৰু ধৰক আমিয়ে পাতি ল'ব লাগিব দুখটো। আৰু জানো কিন্তু তেওঁটো জানিব লাগিছিলে, তেওঁ এজন ধৰক শিক্ষিত মানুহ, আমাৰ নিচিনা ধৰক ইমানো নহয়, তেওঁৱে সেইটো নকৰিলে যদি এতিয়া ধৰক তেওঁক আমি ৱালখন ভাঙিবলৈও দিব নোৱাৰোঁ, তেওঁক ভাঙি দিয়াৰ লগে লগে ধৰক আমাৰ ওপৰত কেছ জাপি দিব, কেছ জাপি দিয়াৰ লগে লগে আমি আকৌ অহা যোৱা কৰি থাকিব লাগিব। সেইকাৰণে ধৰক আপোনালোককে অনুৰোধ কৰিছোঁ যে আপোনালোকে যিখিনি পাৰে আমাক সহায় কৰক। স্কুলখনো ডুবি আছে, ধৰক স্কুলখনতে ল'ৰা ছোৱালীও কিমান অশান্তি হৈছে, ল'ৰা ছোৱালীখিনিও অশান্তি হৈছে, ধৰক খোৱা বোৱা অহা যোৱা কৰা, প্ৰাস্ৰাৱ কৰিব পৰা নাই, অংগনবাদী প্ৰাস্ৰাৱ পৰিছে আহি পেলাই, ফিল্ডখনো একদম পানী ভৰ্তি, পুখুৰী হৈ আছে পানী, আমাৰ ভিতৰতো দেখিলে আপুনি গম পাব একাঠো পানী, মটৰ লগাই সিঁচি আছো। ওলাবলৈ ৰাস্তা নাই নে, গাঁও ডুবি আছে। এতিয়া ধৰক এখেতসকল এখেত আছে, এখেতসকলৰ গোটেই ভৰ্তি, তেখেতসকলৰ পানী মানে ফিল্টাৰ পানীত মানে তলৰ পৰা পথাৰৰ পানী সোমাই গৈছে, খাব পৰা নাই, আহি পেলাই আমাৰ ঘৰতে অৱস্থা, আমাৰ ঘৰত পানী খাইছে আহি ধৰক।